Hi, hello, welcome guys to my YouTube channel CZ Blog. Our English in our book of both put Pesa Kilakako, the 2000 to Lebhalabaza, 2020 to Zanoga Z Hall, Baby Gul, so 2000 to Lebhalho. Aru it Azi, Aru Ami Kali, Mane, the Zanoi to Mane Fast Dever, Ami Picnic Cup. So it a budget to Bonange, Mane. লগত ঘৰতে যাম বাজেট বনাওঁ দেশত আবেলি মানে গধূলি হওঁ গধূলি মানে আমি বজাৰ কৰিমগৈ চ' চাই ৰখক ভিডিঅ'টো চ' ভাল লাগিব কাৰণ বহুত দিন 4-5 বছৰ লগৰবোৰক লগ পাম মানে বহুত বহুত ভাল লাগিব চ' চাই ৰখক ভিডিঅ'টো বাকীটো ঘৰ দেখাই আছোঁ লগতো ফুলে যাওঁ বাজেট বনাওঁ তাৰপিছত গধূলি বজাৰ কৰিম মানে বহুত ভাল লাগিব আৰু যোনে যোনে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা ছাবস্ক্ৰাইব কৰি দিবা লগতে বেল আইকনটো টিপি দিবা তেতিয়া নেক্সট ভিডিঅ' পাবা চ' ছাবস্ক্ৰাইবটো কৰি দিবা নাপাহৰিবা চ' ব'লক লগতো ঘৰলৈ যাওঁ তাৰপিছত দেখাই আছোঁ চ' এতিয়া আমি আহি পালোঁ মোৰ লগৰটো ঘৰলৈ এতিয়া আমাৰ বাজেট বনাই আছোঁ বাজেটটো বনাই হৈ গ'ল আৰু আমাৰ লগৰবোৰ এসোপামান আছে বহুত পুৰণি পুৰণি আমাৰ কলেজৰ লগৰ এতিয়া 25টা 27টামান ওলাই গ'লগৈ তাকে এতিয়া বাজেটটো বনাই হৈ গ'ল বাজেটটো দেখাই দিছোঁ আপোনাৰ সকলোকে বাজেট এইখন বাজেট আমাৰ ৰাতিপুৱা আৰু দুপৰীয়া আহাৰ এইবোৰ দেখিছে সকলোৱে চ' আৰু মানুহো দেখাই দিছোঁ একগাল মানুহ টুৱেণ্টি ছেভেনটা মানুহৰ খানা বনাব লাগিব এতিয়া আমি কালি পিকনিকৰ কাৰণে এতিয়া বজাৰ কৰিবলৈ ওলাই যাম আৰু এতিয়া ঠাণ্ডা ওলাইছে আন্ধাৰো হ'ল আপোনাৰ বজাৰ কৰি দেখাইছোঁ ব'লক আৰু এতিয়া দুটামান আৰু আহিব আছে গোটেই লগে ভাগে বজাৰ কৰিমগৈ চ' ভিডিঅ' চাই থাকক স্ক্ৰীণ কৰিব চ' কেনেকুৱা লাগিব মানে ফুল মস্তি পূৰা এনজয় হ'ব এনজয় মানে বম আৰু মানে মানে বহুত ভাল লাগিব কাৰণ বহুত পুৰণি পুৰণি লগৰখিনি লগ পাম মানে অন্য একো নাই খোৱাটো মেইন নহয় লগৰ বা লগৰ পাম 4 বছৰ পিছত বহুতখিনি লগৰ 4 বছৰ পিছত লগ পাম তাকে লগৰখিনি লগ পাম ইমান মানে বহুত ভাল লাগিব সেইকাৰণে ভিডিঅ'টো চাই থাকক আৰু ক'ত খাম ক'ত জেগাত মানে পিকনিক খাম এতিয়া নকওঁ মানে জেগাটো গ'লে আপোনাক দেখি পাব মানে ভিডিঅ'টো চাই থাকিলে দেখি পাব জেগাটো ক'ত জেগাত খাম চ' ভিডিঅ' চাই থাকক স্ক্ৰীণ কৰি চ' ব'লক এতিয়া বজাৰ কৰোঁগৈ এতিয়া বৰ্তমান আমি বজাৰলৈ আহি গ'লোঁ এতিয়া বজাৰ কৰিবলৈ বাজেট আমাৰ সকলো হৈ গ'ল আৰু এতিয়া লগতে গেলামালৰ বস্তুখিনি লৈ যাওঁ লগত মোৰ লগতো আহিছে আমি দুটা বাকী দুটা আছে মানে মাংস কাটি আছে তাৰপিছত আকৌ পাচলি বজাৰো কৰিব আছে পাচলিকেইটা মোৰ ল'ব লাগিব চাই ল'ব ঠাণ্ডাও লাগিছে একদম মানে খোজকাই ফুৰি আছে মানে গৰম লাগিছে এইখিনি বাজেট কৰি যোৱাৰ পিছত পাচলি বজাৰ কৰিম তাৰপিছত চাই ৰাখক কি কওঁ পিছত দেখাই আছোঁ এতিয়া গেলামালৰ বজাৰ কৰি হৈ গ'ল এতিয়া পাচলি বজাৰ কৰিব আহিছোঁ পাচলি লৈছোঁ পাচলি লোৱাৰ পিছত তাৰপিছত আমাক বজাৰ কৰি হৈ যাব তাৰপিছত আপোনাক কালি ৰাতিপুৱা মৰ্ণিং লগ পাম পূৰা ফ্ৰেছ ফ্ৰেছ মৰ্ণিঙত তোমাৰ পিকনিক আৰম্ভ হ'ব 9টা বজাৰ পৰা সকলোকে 9টা বজাকে আমন্ত্ৰণ দিছোঁ এতিয়া কি কৰে কোনকেইটাত আহে তো কালি ৰাতিপুৱাহে লগ পাম আৰু এতিয়া পাচলি বজাৰ কৰি হ'বই আৰু ঠাণ্ডা পৰিছোঁ খালি এতিয়া ক'ত খাম ক'ত প্লেচটো খাম এতিয়ালৈকে নেদেখাওঁ একদম জেগাত দেখাম আৰু এতিয়া বজাৰ চাক কৰি আহি গ'লোঁ এতিয়া ঘৰত সোমাইছোঁ এই জাষ্টি বস্তু থৈ লওঁ চ' কালি আপোনাৰ লগত দেখাম 9টা বজাৰ পৰা আমাৰ পিকনিক আৰম্ভ হ'ব চব আমাৰ বস্তু যোগালি হৈ গ'ল এইবোৰ দেখিছে যোগাৰ বাচন বৰ্তন এইবোৰ যোগালি কৰিলোঁ মানে আমাৰ ঘৰত আছে মানে এইবোৰ সেইকাৰণে কৰি ল'লোঁ গোটেইখন সম্পূৰ্ণ আৰু দুটামান বস্তু পাছে বেট আৰু খৰি নিব আছে সেইটো কালি ল'ম মানে লৰালৰিকৈ মানে পাহৰি গ'লোঁ থাকিও গ'লগৈ সেইটো কালি ল'ম চ' কালি আপোনাৰ আকৌ ৰাতিপুৱা মৰ্ণিং মৰ্নিং লগ পাই আছোঁ একদম ডাঙৰ পিকনিক হ'ব মানে 30টা 35টা মানুহৰ খানা বনাই গ'লোঁ আৰু ভাল লাগিব যে গোটেই কলেজৰ লগৰখিনি লগ পাম চ' এতিয়া ব'লক মৰ্ণিং লগ পাইছোঁ আপোনালোকে ক'তো নাযাব চ' ৱেইট কৰক মৰ্ণিং চ' এতিয়া বৰ্তমান আমাৰ ওলাই মিলাই হৈ গ'ল পিকনিক আৰু বস্তুবোৰ ৰেডি কৰি হৈ গ'ল এতিয়া আমি যাবলৈ ওলাম তালৈ চ' চাই থাকক তালৈ জেগাটো লৈ আপোনালোকক দেখুৱাই আছোঁ লাগিব লাগিব এইবোৰ আমাৰ বস্তুবোৰ বেটুটো যোগাৰ এওঁ কৈছে চ' এতিয়া আমি তালৈ গৈ গোপাই লওঁ আপোনালোকক দেখুৱাম
So side of jagat lo guzam hunkal hunkal dehu hai sama hunkal da boligi asle. So jagat lo gue apna tadbir rekhaya sa. With you. So pai guli ami picnic place le. Mane ja ami ahisu jogi bai. Lagat chobot ke pic khat jogi bai kan. Yat picnic place manu bohot hol. Eta ama haplam hol thabio. Jaga palo. Eta bostu ke talake lo jabo lage. Je ami khelat lo bosu. Mane মানে বহুত বহুত তাপা আনিবলে আধা বাট হৈ যায় যে এখানে ঠেলাত লবলৈ গৈছে ঠেলাত দেখা দিছো ঠেলাত লৈ গৈ আছে আমাৰ বস্তুবোৰ ইঙা বস্তু ঠেলাত লৈ গৈছে উপায় নাই যাবই লাগিব এখানে জায়গাটোলৈ গৈ আছো মানে তাপা আপডাউন কৰোঁতে কৰোঁতে বহুত ভাগৰ লাগি যাবগৈ এতিয়া ঠেলা সুবিধা কৰিছে ভাল এশ টকা লৈছে ঠেলা বেশি দাম নাই গো উপায় নাই বস্তু হয় নহয় ধৰ এয়া চাওক পিকনিক প্লেচ পুৰা মানুহে মানুহ অ' জেগাটোলৈ দেখা আমি সেইখিনিত খামগৈ তো জেগাটোলৈ আছিলে যাওঁ জেগালৈ গৈ পাই সেইখিনিকে দেখাইছোঁ এতিয়া আমাৰ বস্তুবোৰ ইয়াতে নমোৱা হ'ল আৰু আমি চিজিল কৰি লওঁ তাৰপিছত আপোনাক দেখুৱাই আছোঁ আৰু তাৰপিছত আমাৰ লগৰবোৰ এটা টাকা আহি আছে দেখাই আছোঁ আপোনাক এয়া আমাৰ লগৰবোৰ চব আহি গ'ল অকলো এয়া গোটেই গাল আমাৰ মই পিছত আহিছোঁ পিছত আহিছোঁ গোটেই এতিয়া তামাম হ'ব পিকনিকটো আৰু দুটামান আৰু কেইটামান আহিব আছে আৰু এয়া গোটেই চাই পিনে পিকনিকে পিকনিক খালি আৰু জেগাটো প্ৰথম সেইখিনিত গছৰ চবত লৈছিলোঁ এতিয়া বৰ্তমান এইখিনি আহিলোঁ কাৰণ মানে চকা নাছিলে কাৰণ ইয়াত চকা আছে সেইখিনি মানে খান্দিবলৈ একো নাছিলে কাৰণে আৰু এইটোৱে কয় যোগীবাৰী আৰু ক'লে গ'লে ইয়াত যোগীবাৰী বুলি ক'লে বহুতে বিখ্যাত এইটো আৰু চবে চিনি পায় সেইকাৰণে ইয়াত আহিব পৰা সকলোৱে এতিয়া পিকনিকৰ কাৰণে বহুত মানুহ ভিৰ হৈ আছে ব্ৰেকফাষ্টটো কৰি লওঁ এতিয়া বাজিলে 11টামান চব ব্ৰেকফাষ্ট কৰি লওঁ তাৰপিছত আপোনাক সকলোৱে বাকী ৰখা দেখাই আছে ৰান্ধনি মোৰ লাগি আছে এতিয়ালৈকে কৰি আছে আমাৰ ৰান্ধনি মোৰ দেখাই দিওঁ এই আমাৰ বাটাৰ হেৰি কৰি আছে চেহাৰ দেখাই দিওঁ এয়া আমাৰ ৰান্ধনিবোৰ এয়া চাহ হৈ আছে এয়া ডিম এইটো কাম নাই নিয়মটো কৈছ বেট লাগে ঐ ডিম লাগে কি লাগে কি লাগে কি লাগে কি লাগে কি লাগে এইখনে হ'ল যোগীবাৰী দলংখন আৰু দেখিছে যে বিখ্যাত ডাঙৰ দলংখন কাঠৰ আৰু ধুনীয়া দলংখন এতিয়া মানে ধুনীয়া বনাই দিলে আগতকৈ ডাঙৰ কৰি দিলে এখন গাড়ীয়ে পাৰ পাৰ হৈ যাব আৰু চাই পিনে দেখিছে যে পিকনিক পিকনিকে মানুহবোৰ আহি আছে লাহে ধীৰে আৰু বাকীবোৰ দেখুৱাইছে চাই দিব এতিয়া আমাৰ চাউল লোৱা হৈ গ'ল এতিয়া ছোৱালীবোৰে মানে চালাড কাটি আছে ভাতত লগত চালাড বহুত দৰকাৰ আৰু এতিয়া আমাৰ লগৰ কিছুমানে মানে ৰ'দ লৈ আছে আৰু
ইফালে আমাৰ ৰান্ধনীয়ে জুই লাইছে ভাত পাতিব কাৰণে আৰু ইটো গাইত পনীৰ আছে বা পনীৰ আছে মানে আজি মজা লাগিব আমাৰ মাংস বনি আছে পনীৰ আছে লগত মোৰ মিছেছে বনাই আছে পনীৰ মোৰ লগৰ এজন চ' এতিয়া বৰ্তমান হোৱা নাই আধা কেঁচা হৈ আছে মানে বুকু কেনেকুৱা হ'ব খানা ভাল হ'ব খাবলৈ খাবলৈ ভাল হ'ব মজা হ'বনে মজা হ'ব পনীৰ কেনে বনাই কি কেনেকে কি ভাল হ'ব নাই লগাব লাগে অকণমান গান লগা এই দাদা তাৰ আগতে ডান্স কৰি লওঁ বোলে ডান্স কৰি লওঁগে টেষ্ট কৰিবলৈ লৈছে টেষ্ট কৰিবলৈ আগে ভাগে ই যাবই আৰু কুকুৰ মাংস হৈছেনে হোৱা নাই আৰু অলপ সময় লাগিব লাগিব আৰু বেছি সময় লাগি যাব আৰু এতিয়া মাংস টেষ্ট কৰিব লৈছো এজন বনাইছে অকণমান আগলাই লৈ ৰান্ধনি ধুনীয়া বনাইছে টেষ্ট কৰি চাওঁ আ কামো কি বকে মানে নিমখ চিমখ চব চব জোখ হৈছে মানে চব জোখ হৈছে এতিয়া মাংসটো হৈ গ'ল চ' আমি অকণমান পিছত খাম আৰু এতিয়া অলপ দেৰি পিছতে মানে গোটেইগাল লগ পাইছোঁ বহুত দিনৰ মূৰত সেইকাৰণে সকলোৱে তামাম ফূৰ্তি কৰিছোঁ কাৰণ আকৌ ইমান বছৰৰ মূৰত পাম বছৰকৰ লাষ্টত এতিয়া আজি যেতিয়া কৰোণাতে গ'ল গোটেই বছৰটো 2020 চনটো এতিয়া 21 চনটো আকৌ এতিয়া ভালে ভালে হওক চবৰে সেইকাৰণে গোটেইকাল সকলোৱে পিকনিকে আহিব আহিছে এতিয়া নতুন বছৰ বুলি চ' আমিও সকলো গোটেই চাৰি বছৰ মূৰত লগৰখিনি পাইছোঁ ভাল লাগিছে বহুত বহুতে ভাল লাগিছে মানে মানে ক'ব নোৱাৰো আপোনাৰ এতিয়া আমাৰ ইয়াত নাচনীবোৰ নামিছে নাচনীবিলাকক ভালকে দেখুৱাই দিছো চ' সুন্দৰ লাগিছে সিহঁতৰ নাচনীবোৰ দেখি আৰু ইমান দিনৰ মন পাইছে যে চাওক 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 ইমান এয়া এজন আমাৰ ব্লগাৰ এজন এজন ব্লগ এওঁ চেনেল তেওঁ চেনেল এটা আছে বিজে ব্লগ বুলি আৰু এজন বহুত দিনৰ মই 4 বছৰৰ মূৰত একদম বহুত ভাল লাগিছে গোটেইগাল 35টা মানুহ খুব ভাল লাগিছে মানে একদম পুৰা নাচিব ধুনীয়া পায় আৰু চ' এতিয়া আমাৰ ভাত খাবলৈ হৈ গ'লগৈ চবৰ সঁজুলি আমাৰ ৰান্ধনি হৈ গ'ল মাংস হৈ গ'ল কণী হৈ গ'লগৈ পাপৰটো আছে পাপৰটো পটককৈ হৈ যাব এতিয়া ভাত খাওঁগৈ বহুত ভোক লাগিছে চ' ভাত খাই লগ পাই আছোঁ মানে ভাতটো খাওঁগৈ ফাইনেলি এতিয়া আমাৰ খানা হৈ গ'ল এয়া গোটেইগাল খানা একদম লাইনত বহি আছে চ' আমি পিটিয়াইকে খাম লাগি আছোঁ আমাৰ খানা খানা
খানা কেনেকুৱা হৈছে খানা জুই হৈছে হে হে কেম নকছন কমিছে খানা কেনেকুৱা হৈছে খানা কেনেকুৱা হৈছে হে খানা ভাল হৈছে হে আমি দিয়া খাবলৈ ঘূৰিলো আমাৰ সকল হেতাখিনি দিয়া খাই গ'ল মানে আমি গৈছোঁ এতিয়া গৈছো এতিয়া মাংস খালি পোৱা নাহি সেইকাৰণে খাব গৈছে মোক খাই লওঁ তামাম ভোক লাগিছে চ' ভাত খাই পিনে আপোনালোকৰ সকলোৱে কথা পাতি আছে সকলোকে সুধি লওঁ খানা কেনেকুৱা পালে খানা কেনেকুৱা হ'ল কেনেকুৱা হ'ল খানা চবে ঠিকে কৈছে এই খানা কেনেকুৱা হ'ল চবক চবে হৈছো খানা কেনেকুৱা হ'ল খানা ঠিকে ঠিকে গ'ল আৰু বহুত ফূৰ্তি হ'ল বহুত এনজয় হ'ল আৰু ভাল লাগিলে বহুত আজি দিনটো নতুন বছৰ বুলি নিমক নাই এতিয়া সোনকালে গ'লে যাওঁ বিদায় লওঁ ইয়াৰ পৰা চ' আমি এতিয়া সামৰণি এইজন খালী মহাশয় গুচি গৈছিলে ঘৰত দেৰিকৈ আহিলে এতিয়া আমি যাব লৈছোঁ তথাপিও এপাক সকলোকে দেখুৱাই দিওঁ চ' কেনেকুৱা লাগিলে ভাল লাগিলে মেনেজ কি কৰিলে কি কথা খানা একো গমেই নাপাওঁ কিন্তু খাই ভাল লাগিলে ইমান কম বাজেটত ইমান ধুনীয়া এটা খানা আকৌ এদিন পিছত নেক্সট এবাৰ অলপ মানে বেছিকৈ বেছিকৈ আৰু বেছিকৈ মানুহ হ'ব চ' এপাক দেখাই দিওঁ চবে বহুতে এতিয়া খায়ো আছে এতিয়া ফাংচনা বহুত দেৰিকৈ আহিছে তথাপিও চাৰিওপিনে পৰা দেখিছে আৰু লগতে সৈপিনে সেইপিনেও আছে মানে বহুত জেগাটো বহুত ডাঙৰ যে এতিয়া যাবলৈ হৈছে আমাৰ ইয়াত যোনে যোনে যেনেকৈ পিকনিক নাই খোৱা আহিব পাৰিবা খুব ধুনীয়া প্লেচ খুব খালী ইয়াত গান চান বাজিব নিদিয়ে এতিয়া চ' বাই বাই ইয়াতে সকলোকে পিছত লগ পাম আকৌ এনেকৈ পূৰা ফুল ফুৰ্তিত চ' মোৰ চেনেলটোতে যোনে যোনে ছাবস্ক্ৰাইব নাই কৰা চ' ছাবস্ক্ৰাইব কৰি দিবা লগতে বেল আইকন টিপি দিবা নেক্সট ভিডিঅ' পাবা চ' বাই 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 চ' চবে বাই বাই ক'লে যায় চ' আমিও যাওঁ টাটা তো পুনৰ আহিম নতুন ভিডিঅ'লৈ আপোনাৰ সকলোৰে ঘৰত।